Are tui kalator bab kalator mau kalator buntau kalare. Are basa basa. Kalau me forsha hoye sile pagol kore berai go, amra sile rasha bola. Lagar karena saya teh, mana kami video karena semua, mana allah
কেঁচা লাগছিল। কেঁচা লাগার কারণে আমি ভিডিওটো সম্পূর্ণভাবে কৰিব পৰা নাই, গতিকে ইয়াৰ বাবে আমি দুঃখিত। আৰু পৰৱৰ্তীতে আপোনালোকক মানে ফুল ভিডিও দিয়াৰ কাৰণে আমি আগ্ৰহ থাকিম। আৰু আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু পিছে মানে পিছত আৰু ভাল ভাল ভিডিও পাই থাকিব। আৰু লগতে সাবস্ক্রাইব কৰিব আৰু লাইকটো কৰি দিব যদি ভাল লাগে, তেনেহলে এটা কমেন্ট কৰি দিব। আমাৰ যদি কোনো ভুল চুল হৈ থাকে তেনেহলে আমি সদায় কৰিম। আৰু আমি ভিডিও দি থাকিম আৰু চেনেলটো সাবস্ক্রাইব কৰিব। খুদা।